নগাঁওলৈ গৌৰৱ কৰি আনিছে ভাস্বত শইকীয়াই, তেওঁ 68তম সংখ্যা লাভ স্থান লাভ কৰিছে ভাৰতীয় বনসেৱাত। প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰে আজিৰ এনেকুৱা এটা মুহূৰ্তত, কি ক'ব বিচাৰে? খুবেই ভাল লাগিছে, মানে ৰিজাল্টটো পোৱাৰ পিছততো প্ৰচেছ কৰিবলৈকে অলপ সময় লাগিলে যে আচ্ছা হৈ গ'ল, মানে দেৰ ইজ এ চেন্স অফ ৰিলিফ। ইমান এটা ডাঙৰ প্ৰচেছ এটা থাকে, কণ্টিনিউৱাছলি আপুনি ইনভল্ভ হৈ থাকিব লাগে। তাৰপিছত মানে সেই তাৰপিছতে ধৰক প্ৰচেছ কৰাৰ পিছতে বহুত ভাল লাগিলে। এতিয়াও ধৰক ভাবি আছোঁ মানে আচ্ছা হৈ গ'ল আৰু। 2012 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত স্থান লাভ কৰি এবাৰতেই ভাৰতীয় সেৱা বা প্ৰশাসনিক সেৱাত স্থান লাভ কৰিছে, কি ক'ব? ইয়াৰ পৰা মানে এটাই কথা ক'ব বিচাৰিম যে মানে যদি কোনোবা যদি সঁচাকৈ যদি ভাবে যে কৰিব পাৰিম বুলি, তেতিয়াহ'লে পৰা যায়। মই একচুৱেলি ফৰেষ্ট ছাৰ্ভিচত ষ্টাৰ্ট কৰোঁতেই মই ভাবিছিলোঁ যে এটা এটেম্পততে মই ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম আৰু মই পাৰিমো। যেতিয়া মই সেই বিশ্বাসটো লৈ আৰম্ভ কৰিছিলোঁ, তেতিয়া কেতিয়াবা পঢ়োঁতে এনেকুৱা লাগে যে আচ্ছা এইখিনি বস্তু দেখোন মানে একো নাজানো বা পৰা নাই। তেতিয়াও মানে কেতিয়াও মই ডাউট নকৰোঁ যে মই পাৰিম নে নোৱাৰিম, সদায় ভাবোঁ যে মই পাৰিমেই। তাৰপিছতে ধৰক মই এফৰ্টটো মানে প্ৰপৰ্চনেট এফৰ্ট পুট কৰিলে তাৰপিছত ইভেনচুৱেলি পৰা যায়। বিশ্বাসটো কেতিয়াবা আহিছিলে? সেইটোতো মানে ক্ৰমান্বয়ে বিল্ড হোৱা, ধৰক সৰুৰ পৰা এটাৰ পিছত এটা সাফল্য যেতিয়া ধৰক দেখিবলৈ পাইছোঁ কষ্ট কৰাৰ পিছত, তেতিয়া গম পালোঁ যে আচ্ছা কষ্ট কৰিলে মানে যি বিচাৰে মানে কৰিব পৰা যায়। সেই তেনেকৈ ক্ৰমান্বয়ে ধৰক বিশ্বাসটো আহিছিলে। পিতৃ মাতৃ, বন্ধুসকল, পৰিয়ালৰ লোক আৰু ধৰক বহুতখিনি মানুহ আছে যোনে মোক ধৰক চিনিও নাপায়। অনলাইন ৰিচোৰ্চ মই যাৰ পৰা ৰেফাৰ কৰোঁ, বা ধৰক বহুত টিচাৰ আছে, ধৰক বহুতখিনিয়ে মানুহ আছে। এতিয়া বহুতক চাগে মই মিছ কৰি যাম। কোচিং কৰা নাছিলে আপুনি অনলাইন? হয়, মই কোচিং কৰা নাছিলোঁ অনলাইন। ফ্ৰী ৰিচোৰ্চেছ ইউটিউব বা গুগল তেনেকৈ টেলিগ্ৰামতো বহুতখিনি এভেইলেবল হয়, মই সেইখিনি ৰেফাৰ কৰি পেলাই প্ৰিপেৰেশ্যন কৰিছিলোঁ। দেউতাই বন এনেকুৱা প্ৰাকৃতিক লগতে তেওঁ লাগি থাকে, আজি এনেকুৱা ভাল খবৰ দিব পাৰিছে? হয়, সেই ক্ষেত্ৰতো মানে বহুতেই ভাল লাগিছে। দেউতা মানে প্ৰকৃতিপ্ৰেমী হয়, তেওঁ বহুতখিনি ইনভল্ভ হয় ধৰক গ্ৰীনেৰীৰ লগত বা এনেকুৱা কনজাৰ্ভেশ্যনৰ কামত তেওঁ যথেষ্টখিনি জড়িত হয়। আৰু যেতিয়া মানে ময়ো তেনেকুৱা এটা ফিল্ডত আহিছোঁ, তেতিয়া মই নিশ্চিত যে তেওঁ চাগে আজি বহুত ভাল পাইছে। অসমখনে কিবা এটা পাব? হয়, মইতো মানে প্ৰিফাৰেঞ্চত হোম কেডাৰ অসমে হয়। মই যদি ছাৰ্ভিচ কৰোঁ তেতিয়াতোতো অসমতে কৰিম, আৰু অসমত যেতিয়া অসমীয়া মানুহৰ মাজত থাকি কাম কৰিম, মই নিজৰ বেষ্ট দিব ট্ৰাই কৰিম। দেউতাকৰ ওচৰলৈ আহিছোঁ, যিহেতু প্ৰকৃতিপ্ৰেমী আপুনি, আজি ল'ৰাই আজি প্ৰকৃতিৰ লগত তেওঁ ইয়াৰ পিছৰ যিখিনি কাম কৰিব, কি ক'ব বিচাৰে? তেওঁ মই সুখী গোটেই ভাৰতৰ বন সেৱাত যে তেওঁ পজিশ্যন ল'ব পাৰিলে। এতিয়া তেওঁ কথা হ'ল অসমখনত যদি পৰে অসমখন সেউজ অসম বনোৱাৰ, যাতে অসমখন সদায় সেউজীয়া হয়, আমাৰ যিটো অক্সিজেন কমি গৈছে বা মানুহৰ যিটো বেমাৰ আজাৰ বাঢ়িছে সেইটো যাতে এই গছ ৰোপণ কৰি যাতে চোৰাং চিকাৰে গছবিলাক কাটি কৰি বা জন্তু ধ্বংস কৰি যাতে সেইবিলাক ক্ষতি কৰিব নোৱাৰে, সেইখিনি যাতে চকু কাণ দিয়ে বা তেনেকুৱাকৈ গছ ৰোপণ কৰে, সেইখিনি ওপৰত মই ভৰসা আছে। নিজৰ যিহেতু ল'ৰা, মই যিহেতু সেইখিনি কাম কৰি গৈছোঁ। 1982 চনতে আমি সেউজ অসম, আমাৰ যিটো সংগঠন সেউজ অসম যুৱ সংঘ, তেতিয়াই আমি সেই বহুত গছ ফৰেষ্টৰ পৰা আনি আমি ভগাই দিছিলোঁ। সেইবিলাক গছ এতিয়া মানুহে কাটি টকা পইচাও পাইছে, বহুত মানুহৰ আগবাঢ়ি গৈছে। আমি 3-4 বছৰ তেনেকৈ মানুহক গছ মানে ভগাই দিছোঁ। তেতিয়াই আমাৰ লক্ষ্য যে আমি অসমখন সেউজ অসম গঢ়িম। এতিয়া মোৰ ল'ৰায়ো সেই দিশতে আগবাঢ়িলে, সেইটো মই সুখী, যথেষ্ট সুখী। মাক তেখেতৰ ওচৰলৈ যাব বিচাৰে, কি ক'ব বিচাৰে? ভাল লাগিছে আজি দিনটো, মানে ৰিজাল্টটো পোৱাৰ পৰা মনটো ভালেই লাগি আছে। গতিকে সি মানে পাৰিব বুলি আশা এটা কৰি আছিলোঁ আৰু ফাৰ্ষ্ট এটেম্পতে পাৰিছে। তাৰ আগৰ পঢ়া শুনা দিনতো ধৰক তেনেকেই প্ৰতিটো বস্তুৱে মানে ঠিকমতে কৰি গৈ আছে। তেওঁ মেট্ৰিকতো ভাল ৰিজাল্ট কৰিলে, হায়াৰ ছেকেণ্ডেৰী CBSE কাৰণে ধৰক তাতো ষ্টেণ্ড নাথাকে, তথাপি 95% পাই পাছ কৰি একেবাৰতে IIT এণ্ট্ৰেঞ্চো ক্লিয়াৰ কৰিছে। এবাৰতে IIT ছিট পাইছে, ড্ৰপ চপ দিবলগীয়া হোৱা নাই আৰু। তেতিয়াই মানে ভাবিছিলোঁ আৰু মানে আন কঠিন পৰীক্ষাবিলাকো নিশ্চয় সি পাৰিব, কষ্ট কৰিব পাৰে, পঢ়া শুনা ক্ষেত্ৰত যথেষ্টখিনি কষ্ট কৰে। গতিকে সেইফালৰ পৰা আশা কৰিছিলোঁ,
কিন্তু আসলে সর্বভারতীয় পরীক্ষাখিনিও বহুত ইজি নহয়, এবারতে পারিবই বলে একদম নিশ্চিত মই নাছিলো, কিন্তু মানে আশা আছিলে মানে পারিব যে গতিকে আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ। আপুনি এই মুহূৰ্তলৈকে জনাৰ ভিতৰত আৰু কোনোবা পাইছে নি? অসমৰ মানে অসমীয়াটোতো মই গম পোৱাত কোনো নাই, অসমত ছাৰ্ভিচ কৰি থকা ছোৱালী এজনী পোৱা বুলি গম পাওঁ, তাই হাৰিয়ানাৰ হয়, আৰু বাকী মই গম পোৱাত নাই। হয়, আমাৰ নগাঁৱৰ কাৰণে গৌৰৱ, অসমৰ কাৰণে গৌৰৱ যে তেওঁ আজি 68তম স্থান লাভ কৰি তেওঁ এই ভাৰতীয় প্ৰশাসনিকাত প্ৰথমবাৰৰ কাৰণে এবাৰতে যি তেওঁ কৃতিত্ব লাভ কৰিছে, অসমৰ কাৰণে দেশৰ কাৰণে তেওঁ ভাল কাম কৰি যাব। হয়।